নমস্কাৰ বান্ধৱীসকল, আজি এই ডিজাইনটো মই কেনেদৰে বনালোঁ তাকে মই আপোনালোকক দেখুৱাম। বনক কেনেদৰে বনালোঁ চাওক। প্ৰথমতে এটা শ্লিপ নোট বনাই ল'ব লাগিব। এনেদৰে তাৰপিছত চাৰিটা চেইন গুঠি দিব লাগিব। দি যিটো ফাৰ্ষ্ট চেইন আছিলে আমাৰ, এইটো ইয়াত এনেদৰে দি পেলাই এটা ৰাউণ্ড শ্বেপ বনাই ল'ব লাগিব। তাৰপিছত তিনিটা চেইন দিম আৰু ইয়াতে দি এইবাৰ ডাবল কুৰ্চা দিম এই চাৰ্কলটোৰ ভিতৰত। ইয়াতে মুঠ 17টা ডাবল কুৰ্চা দিব লাগিব। সোতৰটা বনাই ল'লোঁ। লৈ ইয়াৰে তিনি নম্বৰ চেইনটো আছে যে ইয়াতে ইয়াত এই হাৰটো কমপ্লিট কৰি দিব লাগিব। এনেদৰে দি এইবাৰ পাঁচটা চেইন গুঠিব লাগিব। গুঠি এইটো ঘৰত ইয়াৰ কাষৰ ঘৰটোত মানে ডাবল কুৰ্চা গুঠিব লাগিব। গুঠি দুটা চেইন দি আৰু কাষৰ ঘৰটোত ডাবল কুৰ্চা গুঠিব লাগিব আৰু দুটা চেইন দিব লাগিব আৰু ডাবল কুৰ্চা কাষৰ ঘৰটোত। এনেকৈ বনাই যাব লাগিব। মই বনাই ল'লোঁ আৰু দুটা চেইন দিম। দি ইয়াৰে ইয়াত তিনি নম্বৰ যিটো চেইন আছে তিনি নম্বৰটোত ডানটো কমপ্লিট কৰি লওক। লৈ এটা চেইন দি এই ঘৰটোলৈ এনেদৰে আনিম এটা ছিংগল কুৰ্চা দি পেলাই। দি ইয়াতে আৰু পাঁচটা চেইন গুঠিব লাগিব। গুঠি ইয়াৰে যিটো তিনি নম্বৰ চেইন আছে চাওক, তিনি নম্বৰ চেইন এইটো, ইয়াতে এটা হাফ ডাবল কুৰ্চা গুঠিব লাগিব এনেকৈ। তাৰপিছত তাৰ প্ৰত্যেকটো চেইনতে এটাকৈ হাফ ডাবল কুৰ্চা গুঠি যাব লাগিব। মুঠ পাঁচটা হাফ ডাবল কুৰ্চা হ'ব ইয়াতে। মোৰ পাঁচটা হ'ল। এতিয়া ইয়াতে দুটা চেইন দিব লাগিব। দি এই কাষৰ ঘৰটোত ইয়াতে ইয়াত এটা ডাবল কুৰ্চা গুঠি দিব লাগিব। দি আৰু দুটা চেইন দিব লাগিব ইয়াতে। দি এইডালত ইয়াতে চাৰিটা হাফ ডাবল কুৰ্চা গুঠিব লাগিব। পাঁচ হ'ল। এতিয়া আৰু দুটা চেইন গুঠিব লাগিব ইয়াতে। গুঠি এই ঘৰটোত এটা ডাবল কুৰ্চা গুঠিব লাগিব। গুঠি দুটা চেইন দি আৰু চাৰিটা হাফ ডাবল কুৰ্চা গুঠিব লাগিব। এনেদৰে প্ৰত্যেকটো ঘৰতে এনেকৈ দি যাব লাগিব। এইবাৰ দুটা চেইন দি ইয়াৰ চাৰি নম্বৰ চেইনটোত দি এনেকৈ জইন কৰি দিব লাগিব। দি কাষৰ ঘৰটোত এটা ছিংগল কুৰ্চা গুঠিব লাগিব এনেকৈ। গুঠি ইয়াত চাৰিটা চেইন দি ইয়াত যিটো দুই নম্বৰ চেইন আছে ইয়াতে ইয়াত এটা ছিংগল কুৰ্চা গুঠিব লাগিব এনেকৈ। গুঠি আৰু চাৰিটা চেইন দি ঠিক একেদৰে দুই নম্বৰ চেইনটোত
এটা সিঙ্গেল ক্রোশা গুঁঠিব লাগিব। এনেদৰে এই রাউন্ডটো কমপ্লিট কৰি যাব লাগিব। এবাৰো ইয়াতে চাৰিটা চেইন দি এই রাউন্ডটো কমপ্লিট কৰি দিব লাগিব। ইয়াত এই দুই নম্বৰ চেইনটোত এনেকৈ দি এই রাউন্ডটো কমপ্লিট কৰি দিব লাগিব। ইয়াত তিনিটা চেইন দিব লাগিব দি ইয়াৰে প্ৰত্যেকটো চেইন, ইয়াতে চাৰিটা চেইন গুঠিছোঁ গতিকে চাৰিটা ডাবল কুৰ্চা উঠিব লাগিব। ইয়াতে গুঠি ইয়াত এটা ডাবল কুৰ্চা দিব লাগিব। আকৌ এই ঘৰটোত চাৰিটা ডাবল কুৰ্চা তাৰপিছত আকৌ এটা এই ঘৰ ইয়াত দিব লাগিব। ইয়াত এটা ডাবল কুৰ্চা এনেকৈ এনেকৈ কৰি যাব লাগিব। কুৰ্তিটো কৰি ল'লোঁ। এইবাৰ তিনি নম্বৰ চেইনটো জইন কৰি দিব লাগিব দি পাঁচটা চেইন গুঠিব লাগিব। এইবাৰ গুঠি চাব এইবাৰ এটা ঘৰ এৰি নেক্সট ঘৰটোত এটা ডাবল কুৰ্চা দিম দি দুটা চেইন গুঠিম। গুঠি এটা ঘৰ এৰি নেক্সট ঘৰটোত এটা ডাবল কুৰ্চা দিম দুটা চেইন গুঠি আকৌ নেক্সট এটা এৰি এটা ঘৰত ডাবল কুৰ্চা দিম। এনেদৰে এই ৰাউণ্ডটো কমপ্লিট কৰি যাম। ইয়ালে কৰিলোঁ কমপ্লিট কৰি দুটা চেইন দিম, চৰি দুটা চেইন দি তিনি নম্বৰ ঘৰটোত এনেকৈ কমপ্লিট কৰি ল'ম। লৈ চিংগল কুৰ্চা দিব লাগিব দুটা দি নেক্সট ঘৰটোত আনিব লাগিব এটা চিংগল কুৰ্চা দি। তাৰপিছত আকৌ তিনিটা চেইন দি এই ঘৰটোতে ইয়াতে এটা চিংগল কুৰ্চা গুঠিব লাগিব। গুঠি পাঁচটা চেইন দিম এইবাৰ দি সেইটো ঘৰতে এটা চিংগল কুৰ্চা দিব লাগিব দি আৰু তিনিটা চেইন দিব লাগিব দি সেই ঘৰটোতে এটা চিংগল কুৰ্চা দিব লাগিব। ইয়াতে আৰু এই ঘৰটোত দুটা চিংগল কুৰ্চা দি ঠিক একেদৰে এই ঘৰটোতো এটা চিংগল কুৰ্চা দি এই পাহিটো বনাবৰ বাবে এনেকৈ তিনিটা চেইন, তাৰপিছত আকৌ পাঁচটা চেইন, আকৌ তিনিটা চেইন এনেকৈ দি যাব লাগিব। বুজি পাইছেনে? এনেকৈ বনাই যাব লাগিব। বান্ধৱীসকল, যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।